ও মালবিকা বরুয়া, তোর দিনে ময়া ধরুয়া, ও তোকে দেখিলে হই এখন গেরুয়া। এহেজাৰ দিব পাৰিব নেকি? 500 টকা দুটা দিলে হ'ব। হ'ব, বৰ কষ্টৰ পইচা চা, ৰাতি টোপনি ক্ষতি কৰি কৰি ঘটিছো, তেজ আছে মোৰ। মই দিবলৈ ভাল পাওঁ কিন্তু খুজিবলৈ টান পাওঁ। যান জুৰি নদীবই মিলে সাগৰতে গৈ, ময়ো মাথো তোমালৈ জানো।